আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট 2023 ADRE আপুনি অনলাইন কৰাৰ পিছত যদি আপোনাৰ অনলাইন কৰোঁতে কিবা ভুল হৈছিল তেতিয়াহ'লে এতিয়া কাৰেকশ্যন কৰাৰ কাৰণে সুবিধা দিছে। আজি 5 তাৰিখৰ পৰা এইটো সাইট খুলিছে, আপোনাৰ 18 তাৰিখলৈ থাকিব জানুৱাৰী 2024। এইকেইদিনৰ ভিতৰত আপুনি ভুলটো শুদ্ধ কৰি ল'ব পাৰিব। আসাম কেৰিয়াৰৰ ৱেবছাইটতো আপুনি পাব। আসাম কেৰিয়াৰ সাৰ্চ কৰিলে ইয়াত আপুনি পাই যাব এইটো কাৰেকশ্যন কৰাৰ লিংকটো, আৰু মই চেনেলটোৰ মানে ইউটিউব ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতো দি দিম, আপুনি তাৰ পৰা ডাইৰেক্ট যাব পাৰে সাইটটোত। এতিয়া মই আপোনালোকক এই ভুলটো কেনেদৰে কাৰেকশ্যন কৰে সেইটো দেখুৱাম ভিডিঅ'টোত, গতিকে ভিডিঅ'টো শেষলৈকে চাব। চাওক, আপুনি যিকোনো এটা ব্ৰাউজাৰত যাব, মই ক্ৰম ব্ৰাউজাৰতে গ'লোঁ, আৰু আপুনি এইটো কম্পিউটাৰত নহয় মোবাইলতো কৰিব পাৰিব। মোবাইলত আপুনি ডেস্কটপ সাইটটো অন কৰি ল'লে হ'ল, বা আপুনি ডাইৰেক্টও কৰিব পাৰে। এতিয়া মই আসাম কেৰিয়াৰত গ'লোঁ, তাৰপিছত আসাম কেৰিয়াৰ আপুনি সাৰ্চ কৰি দিব। মোৰ যিহেতু সাৰ্চ কৰা আছিলে সেইকাৰণে মই ডাইৰেক্ট দেখুৱাই দিছোঁ। তাৰপিছত এই প্ৰথম লিংকটোত যাব, আসাম ডাইৰেক্টৰ ৰিক্ৰুটমেণ্ট 2023 ADRE অনলাইন কাৰেকশ্যন ফৰ্ম, এইটো লিংকত যাব। তাৰপিছত আপুনি একেবাৰে তলত যাব, তলত আপুনি পাব চাওক অনলাইন কাৰেকশ্যন ফৰ্ম গ্ৰেড 3। আপুনি গ্ৰেড 3 যদি শুদ্ধ কৰিব বিচাৰে এইটোত ক্লিক কৰিব, আৰু অনলাইন কাৰেকশ্যন ফৰ্ম গ্ৰেড 4 আপুনি যদি গ্ৰেড 4ত শুদ্ধ কৰিব বিচাৰে তেতিয়াহ'লে এইটোত ক্লিক কৰিব। মই দুয়োটাতে শুদ্ধ কৰি দেখুৱাই দিম। মই পোনপ্ৰথমে গ্ৰেড 3ত গ'লোঁ। চাওক, এনেকুৱা ধৰণৰ পেজটো আহিব। ইয়াত আপোনাৰ যিটো এপ্লিকেশ্যন নং আৰু পাছৱৰ্ড আছে, মানে আপুনি অনলাইন কৰোঁতে যিটো এপ্লিকেশ্যন নং আৰু পাছৱৰ্ড দিছিল, মানে এপ্লিকেশ্যন নম্বৰটো পাইছিল আৰু পাছৱৰ্ড আপুনি যিটো দিছিল সেইটো ইয়াত দিব লাগিব। আৰু এইটো যদি আপুনি বিচাৰি পোৱা নাই তেতিয়াহ'লে আপুনি মেছেজত পাব। মেছেজত আপোনাৰ SMBONL বুলি থাকিব, আপুনি চাৰ্চ কৰি চাব পাৰে। যদি তাতো আপোনাৰ নাথাকে তেতিয়াহ'লে যিখন এপ্লিকেশ্যন এখন ফৰ্ম ওলাইছিল আপুনি অনলাইন কৰাৰ পিছত, সেইখন ফৰ্মতো থাকিব এপ্লিকেশ্যন নাম্বাৰটো। আৰু যদি আপুনি পাছৱৰ্ডটো পাহৰিছে, পাছৱৰ্ডটো পাহৰিলে ফৰগট পাছৱৰ্ড মাৰিলে হ'ল। ইয়াত আপুনি মোবাইল নাম্বাৰটো আৰু ডেট অফ বাৰ্থটো দি ছাবমিট কৰিলে আপোনাৰ এটা OTP যাব মোবাইল নাম্বাৰত। তাৰপিছত আপুনি এটা নতুনকৈ পাছৱৰ্ড চিলেক্ট কৰিব লাগিব। এতিয়া মই অনলাইন কাৰেকশ্যনটো কৰি দেখুৱাম। মোৰ এপ্লিকেশ্যন নাম্বাৰ আৰু পাছৱৰ্ডটো মনত আছে। মই ইয়াত এপ্লিকেশ্যন নাম্বাৰটো এণ্টাৰ কৰিম আৰু লগতে পাছৱৰ্ডটো এণ্টাৰ কৰিম। তাৰপিছত মই লগইনত ক্লিক কৰি দিম। মোৰ এপ্লিকেশ্যন নাম্বাৰটো আহি গ'ল। চাওক, ইয়াত আপুনি গোটেই ডিটেইলছখিনি চাই ল'ব পাৰিব। এতিয়া আপুনি ৰাইট চাইডে ওপৰত পাব এডিট প্ৰফাইল বুলি, এডিট প্ৰফাইল এইটোত যাব। চাওক, তাৰপিছত আপুনি ইয়াত এটা ভেৰিফাই কৰিব লাগিব, মানে আপোনাৰ যিটো মোবাইল নাম্বাৰ আছে তাত এটা OTP যাব। সেই OTPটো ইয়াত এণ্টাৰ কৰি আপুনি ভেৰিফাই OTPত ক্লিক কৰি দিব লাগিব। OTPটো এণ্টাৰ কৰাৰ পিছত মই ইয়াত ভেৰিফাই OTPত যাম, এইটোত ক্লিক কৰি দিম। চাওক, ভেৰিফাই হৈ গৈছে। তাৰপিছত আপোনাৰ ফৰ্মটো খোল খাই যাব। এতিয়া ইয়াত আপোনাৰ যি যি ভুল আছে, আপুনি যদি কিবা ভুল কৰিছিল পিছত আপুনি গম পাইছে, এতিয়া আপুনি শুদ্ধ কৰি লওক। চাওক, ইয়াত আপুনি যিকোনো শুদ্ধ কৰি ল'ব পাৰিব। মই ইয়াত মোৰ এটা যিহেতু ভুল হৈছিল মই সেইটো শুদ্ধ কৰি ল'ম। মোৰ কাষ্টটো ভুল দিয়া গৈছিল, সেইটো মই শুদ্ধ কৰি ল'ম। এতিয়া এইটো কেটেগৰী জেনেৰেল আছে, ইয়াত মোৰ হ'ব OBC। এতিয়া মোৰ হৈ গ'ল। মই ভুলখিনি এটা মানে যি মোৰ ভুল আছিল মই এইখিনি শুদ্ধ কৰি ল'লোঁ। এতিয়া মই তলত যাম, প্ৰিভিউ টু ভেৰিফাই এইটো অপশ্যনত। চাওক, তাৰপিছত আপুনি আকৌ এবাৰ ফৰ্মটো চাই লওক, কাৰণ নেক্সট আৰু আপুনি চান্স নাপাব। গতিকে এইবাৰেই আপোনাৰ লাষ্ট চান্স, গতিকে চাই ল'ব। আৰু কি কি ভুল আছে, কি কি শুদ্ধ আছে, গোটেই বস্তুখিনি আপুনি চাই লওক। তাৰপিছত আপুনি অ'কেত ক্লিক কৰি দিব চোৱা হোৱাৰ পিছত। তাৰপিছত ইয়াত আপডেট বুলি এটা অপশ্যন পাব, প্ৰিভিউ টু ভেৰিফাইৰ কাষত, সেই আপডেটটোত ক্লিক কৰি দিব। তাৰপিছত ইয়াত আহিব আৰ ইউ চিয়'ৰ ইউ ৱান্ট টু ছাবমিট দ্য ফৰ্ম, এইটোত অ'কেটোত ক্লিক কৰি দিব, টু ছাবমিট দ্য ফৰ্ম। অ'কে, এডিটেড ছাকচেছফুলি আহি গ'ল, ইয়াত আহি যাব। তাৰপিছত আপুনি অ'কে ক্লিক কৰি দিব। এতিয়া আপোনাৰ ইয়াত প্ৰফাইলটো আপোনাৰ লক হৈ গ'ল, লক প্ৰফাইল। আফটাৰ লকিং প্ৰফাইল কেণ্ডিডেট কেন নট মেক এনি চেঞ্জেছ ইন এপ্লিকেশ্যন ফৰ্ম, মানে আপুনি এবাৰে চেঞ্জ কৰাৰ কাৰণে চান্স পাব, তাৰপিছত আপুনি নাপায়। গতিকে ভালদৰে চাই চেঞ্জ কৰিব। ফৰ্মটো চেঞ্জ কৰাওঁতে ছাবমিট কৰাৰ আগে আগে আপুনি দুটা অপশ্যন চিলেক্ট কৰাটো মেণ্ডেটৰী। আপোনাৰ নামটো চেঞ্জ কৰিব নে নকৰে সেইটো আপুনি ন কৰি দিব। আৰু আপুনি যদি এমপ্লয়মেণ্ট এক্সেছখন আপুনি চেঞ্জ কৰিব বিচাৰে তেতিয়া য়েছ ন, আপুনি যদি নিবিচাৰে ন কৰি দিলে হ'ল, যদি বিচাৰে য়েছ কৰি আপুনি চেঞ্জ কৰি দিলে হ'ল। আৰু নামটো একে, আপুনি যদি চেঞ্জ কৰিব নিবিচাৰে ন কৰি দিলে হ'ল, আৰু যদি চেঞ্জ কৰিব বিচাৰে য়েছ বুলি দি আপুনি নামটো চেঞ্জ কৰি দিলে হ'ল। মই আপোনালোকক গ্ৰেড 3টো চেঞ্জ কৰি দেখুৱালোঁ। গ্ৰেড 3 আৰু গ্ৰেড 4 একেই হ'ব প্ৰচেছটো, গ্ৰেড 4টো একেই হ'ব, আপুনি চাই ল'লে হ'ল। গ্ৰেড 3টো চালে গ্ৰেড 4টো আপুনি নিজেই পাৰিব।